Welcome my dear student, tumalokok moi chaturtho chapter learning orthat hikkhanto hikam boli bhabisu hikkhan hoise manob jibonor bikashor ekoti guruttopurno ongkho shishu eta janmor somoyor porai poribeshor bibhinno lokor sanskorkholoi ahi bibhinno obhiggota labh kore aru ei obhiggotar sahayot I poribeshot somajjon kori uthiboloi sokkhom hoy আমি জানো যে শিশু এটা জন্মৰ সময়ত পৰনিৰ্ভৰশীল হৈ থাকে ই খোৱা লোৱা পিন্ধা উৰা আদি প্ৰয়োজনীয় সকলো দিশতে মা নাইবা ঘৰৰ জ্যেষ্ঠ সদস্যসকলৰ পৰা নিৰ্ভৰ কৰিবলগীয়া হয় কিন্তু সময়ৰ গতি তাৰ বয়স বঢ়াৰ লগে লগে ক্ৰমান্বয়ে তাৰ এই পৰনিৰ্ভৰশীলতাৰ ভাৱ কিছু পৰিমাণে আঁতৰ হোৱা দেখিবলৈ পোৱা যায় এইদৰেই জানি বা নজনা কৈয়ে মানৱ জীৱনত শৈশৱৰ পৰাই শিক্ষণ সংঘটিত হয় আৰু এই কাৰ্য মৃত্যুলৈকে চলি থাকে আৰু সেইবাবে শিক্ষণক জীৱনব্যাপী চলা প্ৰক্ৰিয়া বুলি কোৱা হয় আমি জানো যে জীৱমাত্ৰে সহজত জৈৱিক প্ৰবৃত্তিৰ দ্বাৰা মৌলিক প্ৰতিক্ৰিয়া আৰু আচৰণ প্ৰভাৱিত তথা পৰিচালিত হয় প্ৰবৃত্তিয়ে আচৰণৰ প্ৰদৰ্শনৰ ক্ষেত্ৰত শক্তিৰ ইন্ধন যোগায় প্ৰবৃত্তিৰ পৰিহৰ যিমানেই বহল হয় শিক্ষণৰ সম্ভাৱনীয়তাও সিমানেই ব্যাপক আৰু গভীৰ হৈ উঠে কিন্তু সহজত প্ৰবৃত্তিৰ জৈৱিক আৰু আদিম অৱস্থাটোকে শিক্ষণ বুলি ক'ব নোৱাৰি আমি প্ৰবৃত্তি পৰিচালিত হৈ নিজ পৰিৱেশ আৰু পৰিস্থিতিত কিছুমান ৰূঢ় আচৰণ প্ৰদৰ্শন কৰোঁ এই ৰূঢ় আচৰণৰ প্ৰদৰ্শনৰ জৰিয়তে আমি পৰিৱেশ পৰিস্থিতিৰ সন্মুখীন হোৱা জটিল সমস্যাবোৰ সমাধান কৰিবলৈ সক্ষম নহওঁ পৰিৱৰ্তিত পৰিৱেশৰ নতুন নতুন পৰিস্থিতিৰ সৃষ্টি হোৱা বিভিন্ন সমস্যাবোৰ সমাধান কৰাৰ বাবে সমস্যাবোৰৰ মুখামুখি হৈ তাক সমাধান কৰাৰ বাবে আমাৰ ৰূঢ় আচৰণৰ পৰিৱৰ্তন আৰু উন্নত আৰু উৎকৰ্ষ সাধন কৰিব লাগে আৰু ইয়াৰ যোগেদি উন্নত ক্ৰিয়াচৰণৰ অভিজ্ঞতা আহৰণ কৰি বাস্তৱ পৰিস্থিতিৰ মুখামুখি হোৱা সমস্যাবোৰৰ সমাধান কৰি প্ৰয়োজনীয় সমাধান স্থাপন কৰিব লাগে এই ৰূঢ় প্ৰবৃত্তি পৰিচালিত আচৰণৰ সমাধান কৰি উন্নত ক্ৰিয়াচৰণ আহৰণ কৰা আৰু ইয়াৰ যোগেদি প্ৰয়োজনীয় সমাধান কৰি উঠিব পৰা কাৰ্যই হৈছে শিক্ষণ আৰু এনে কাৰ্য হৈছে মানুহৰ জীৱনজোৰা ক্ৰমাগত প্ৰক্ৰিয়া ইয়াৰ যোগেদি মৌলিক ৰূঢ় প্ৰবৃত্তি পৰিচালিত আচৰণৰ সংগঠন কৰি উন্নত আচৰণ আহৰণ কৰা হয় শিক্ষণক আমি অবিৰত বিকাশৰ প্ৰক্ৰিয়া বুলিও ক'ব পাৰোঁ যদি আমি চাবলৈ যাওঁ আদিম অৱস্থাত মানুহে জৈৱিক প্ৰয়োজন পূৰণৰ বাবে গুহাত বাস কৰিছিল কেঁচা খাদ্য খাইছিল লজ্জা নিবাৰণৰ কাৰণে গছৰ বাকলি আৰু জীৱ জন্তুৰ ছাল আদি পৰিধান কৰিছিল কিন্তু সময়ৰ পৰিৱৰ্তিত পৰিস্থিতি আৰু পৰিৱেশত পৰি এই আদিম জৈৱিক আচৰণসমূহত সংস্কাৰ সাধন কৰি উঠে নতুন পৰিৱেশত সৃষ্টি হোৱা উন্নত প্ৰয়োজন পূৰণৰ বাবে নতুন আচৰণ তথা ক্ৰিয়া কৌশল আয়ত্ত কৰি উঠে ফলত আদিম অৱস্থাত মাটিত গুহা সাজি বাস কৰা মানুহে বা কাঠেৰে ঘৰ সাজিবলৈ জনা হ'ল কেঁচা সামগ্ৰী সিজাই খাবলৈ জুইৰ ব্যৱহাৰ শিকিলে পৰৱৰ্তী কালত পশুপালন খেতি বাতি কৰিবলৈ জনা হ'ল লগতে লজ্জা নিবাৰণৰ বাবে গছৰ বাকলি আৰু জীৱ জন্তুৰ ছালৰ পৰিধান কৰাৰ পৰিৱৰ্তে কাপোৰৰ ব্যৱহাৰ শিকিলে আচৰণৰ এই সংশোধন আৰু উৎকৰ্ষ সাধন প্ৰক্ৰিয়া বৰ্তমানেও অব্যাহত আছে আৰু ইয়াৰ ফলতেই মানৱ সভ্যতা সংস্কৃতি উন্নতিৰ জখলাৰে অধিক উন্নতিৰ ফালে অবিৰামভাৱে গতি কৰিছে আৰু সেইবাবে আমি শিক্ষণক এক অবিৰত বিকাশৰ প্ৰক্ৰিয়া বুলি ক'ব পাৰোঁ শিক্ষণ ক্ষমতা অকল যে মানুহৰেই আছে তেনেকুৱা নহয় সংসাৰত জীয়াই থাকিবলৈ সকলো প্ৰাণীয়ে শিকিবলৈ বাধ্য মানুহে যেনে
কৈশিকে ঠিক তেনেদৰে কুকুৰ মেকুৰী বাঘ হাতী ঘোঁৰা বান্দৰ আদি সকলো জীৱই শিকিবলৈ প্ৰয়াস কৰে। চৰাই চিৰিকটি আদিয়ে বাঁহ সাজিলে আমি যে তাক ভাঙি দিওঁ পুনৰাই সি বাঁহটো সাজে, কিন্তু বাঁহ সাজাৰ ঠাই সি সলনি কৰে। ঠিক তেনেদৰে কুকুৰ মেকুৰীক আদি আমি যদি দেখিলে গোৰ মাৰ দিওঁ, সি হয়তো আমাক কামুৰিবলৈ আহিব, নাইবা সেই ঠাইৰ পৰা আঁতৰি যাব। ঠিক তেনেদৰে সাপ দেখিলে আমি যেনেদৰে ভয় খাওঁ, সাপেও আমাক দেখিলে ভয় খাই আঁতৰি যায়, নাইবা নিজকে ৰক্ষণাবেক্ষণ দিয়াৰ বাবে সি আমাক আক্ৰমণ কৰে। এইদৰে জীৱ জন্তু চৰাই চিৰিকটি আদিয়েও তাৰ আচৰণ প্ৰদৰ্শন কৰে, কিন্তু জীৱ জন্তু আদিৰ তুলনাত মানুহৰ শিক্ষণ ক্ষমতা বেছি। আৰু সম্পৰ্কে বিভিন্ন শিক্ষাবিদে বিভিন্ন ধৰণে সংজ্ঞা আগবঢ়াইছে। শিক্ষণ সম্পৰ্কে সংজ্ঞা আগবঢ়াই গেইটছে কৈছিল যে শিক্ষণ হৈছে অভিজ্ঞতা আৰু পৰীক্ষণৰ যোগেদি আচৰণৰ সমাধান কৰা কাৰ্য। লাৰ্ণিং ইজ দ্য মডিফিকেশ্যন অফ বিহেভিয়াৰ থ্ৰু এক্সপিৰিয়েঞ্চ এণ্ড ট্ৰেইনিং, অৰ্থাৎ ব্যক্তিয়ে বিভিন্ন পৰিৱেশ পৰিস্থিতিত মুখামুখি হোৱা সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত যিবিলাক কাৰ্যপন্থা হাতত লয় আৰু সেইবিলাক কৰাৰ ফলত যিবিলাক জ্ঞান অভিজ্ঞতা হয় সেইবিলাক হৈছে শিক্ষণ। দ্বিতীয়তে গিলফৰ্ডে শিক্ষণৰ সংজ্ঞা দি কৈছিল যে মানুহে কৰা আচৰণৰ সংশোধনৰ পৰৱৰ্তী ৰূপটোৱে হৈছে শিক্ষণ, অৰ্থাৎ আমাৰ আচৰণৰ পৰিণতিস্বৰূপে পৰৱৰ্তী আচৰণৰ এই শিক্ষণ বুলি গিলফৰ্ডে কৈছিল। ধৰি লওক আমি পৰিৱেশত কৰা আচৰণে যদি সমস্যাৰ সৃষ্টি কৰে, তেতিয়া আমি সমস্যাৰ সৃষ্টি কৰা আচৰণৰ বিষয়ে জানি লৈ সেই আচৰণটো আমি সংশোধন কৰি যেতিয়া পৰিৱেশত আকৌ প্ৰদৰ্শন কৰোঁ তেতিয়া তাক শিক্ষণ বুলি গিলফৰ্ডে কৈছিল। অৰ্থাৎ আমাৰ আচৰণৰ পৰিণতিস্বৰূপে পৰৱৰ্তী আচৰণৰ যিটো সংশোধিত ৰূপ সেয়াই হৈছে শিক্ষণ। আকৌ বিখ্যাত শিক্ষাবিদ তথা ব্যক্তিকেন্দ্ৰিক শিক্ষাৰ গুৰিধৰতা পাৰ্চিনানেও শিক্ষণ সম্পৰ্কে সংজ্ঞা দি কৈছিল যে শিক্ষণ হৈছে আচৰণৰ সংশোধন প্ৰক্ৰিয়া। আমি যিবিলাক আচৰণ প্ৰদৰ্শন কৰোঁ তাৰ দুটা দিশ থাকে, ভাল বেয়া। এই ভাল বেয়া দিশৰ সংশোধন কৰি ফেলে যিটো আচৰণ আমি প্ৰদৰ্শন কৰোঁ সেই প্ৰদৰ্শনিত আচৰণকে শিক্ষণ বুলি পাৰ্চিনানে কৈছিল। শিক্ষণ সম্পৰ্কে আমেৰিকাৰ শিক্ষাবিদ ইয়েল থৰ্ণডাইকেও কৈছিল, শিক্ষণ হৈছে উদ্দীপকৰ প্ৰতিক্ৰিয়াৰ মাজৰ সংযোগ সাধনৰ ফল। উদাহৰণস্বৰূপে কোৱা এটা কথাই আমি ক'ব পাৰোঁ, অংক এটাৰ লগত এটা নিৰ্দিষ্ট সূত্ৰ জড়িত হৈ থাকে আৰু প্ৰথম অৱস্থাত যেতিয়া আমি নিৰ্দিষ্ট সূত্ৰটো নাজানো অংকটো কাৰণে আমি বিভিন্ন ধৰণে অংকটো আমি বিভিন্ন ধৰণে কৰিবলৈ চেষ্টা কৰোঁ, কিন্তু যেতিয়াই সেই প্ৰয়োজনীয় সূত্ৰটো প্ৰয়োগ কৰিলোঁ আমি অংকটো শুদ্ধকৈ কৰিবলৈ পাৰিলোঁ। গতিকে এই অংকটো হৈছে এই ক্ষেত্ৰত উদ্দীপক আৰু সেই নিৰ্দিষ্ট সূত্ৰটো হৈছে প্ৰতিক্ৰিয়া, অৰ্থাৎ উদ্দীপক আৰু প্ৰতিক্ৰিয়া মতে সংযোগ হ'ল আৰু হোৱাৰ ফলতে আমাৰ শিক্ষণ সম্ভৱ হ'ল। আৰু সেয়ে থৰ্ণডাইকে উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজৰ সংযোগ সাধনেই শিক্ষণৰ ফল বুলি কৈছিল। আৰু এই সম্পৰ্কে তেওঁ বিভিন্ন ধৰণৰ নীতি পদ্ধতি আদিৰ বিষয়েও দাঙি ধৰিছিল। এই উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ পৰা ভিত্তি কৰিয়ে তেওঁ সংযোগবাদ তত্ত্বৰ আৱিষ্কাৰ কৰিছিল। বিয়াৰ স্কিনাৰৰ শিক্ষণৰ সংজ্ঞা দি কৈছিল, জ্ঞান অভ্যাস তথা মনোভংগীৰ আয়ত্তকৰণৰ সংৰক্ষণেই শিক্ষণ। ব্যক্তিৰ অভ্যাস জ্ঞান আৰু মনোভাৱৰ আয়ত্তকৰণেই শিক্ষণ বুলি কৈছিল এলিষ্টাৰ ডি ক্ৰো এণ্ড লিষ্টাৰ ডি ক্ৰোৱে। আৰু তেওঁলোকে কৈছিল যে নতুন ধৰণে কৰা ক্ৰিয়া আচৰণৰ ওপৰত ই নিৰ্ভৰ কৰে আৰু নিজৰ বাধা বিঘিনি অতিক্ৰম কৰি ই নতুন পৰিস্থিতিৰ সমাজন কৰাৰ ক্ষেত্ৰত ই প্ৰকাশ পায়। এতিয়া মই শিক্ষণ কাৰ্যৰ লগত জড়িত বিভিন্ন বৈশিষ্ট্যৰ বিষয়ে ক'বলৈ লৈছো। প্ৰথম বৈশিষ্ট্য সমাজন প্ৰক্ৰিয়া। শিক্ষণ হৈছে সমাজন প্ৰক্ৰিয়া, ই ব্যক্তিক বিভিন্ন পৰিস্থিতিত সমাজন কৰাৰ ক্ষেত্ৰত সহায় কৰে। ইয়াৰ জৰিয়তে ব্যক্তিয়ে নতুন নতুন পৰিৱেশৰ লগত মিলি চলিবলৈ শিকে। দ্বিতীয়তে সমস্যা সমাধান প্ৰক্ৰিয়া।
শিক্ষণ হৈছে এক প্ৰকাৰৰ সমস্যা সমাধান প্ৰক্ৰিয়া। ই ব্যক্তিয়ে বাস্তৱ পৰিস্থিতিৰ মুখামুখি হোৱা সমস্যা সমাধান কৰাৰ বাবে প্ৰয়োজনীয় জ্ঞান অভিজ্ঞতা প্ৰদান কৰে। শিক্ষণৰ জৰিয়তে ব্যক্তিয়ে বাস্তৱ পৰিস্থিতিৰ মুখামুখি হোৱা সমস্যা সমাধান কৰিবলৈ সক্ষম হয়। তৃতীয়তে ই এক উদ্দেশ্য প্ৰণোদিত প্ৰক্ৰিয়া। শিক্ষণ কাৰ্য সদায় লক্ষ্য উদ্দেশ্যৰ দ্বাৰা পৰিচালিত হয়। আমি যি শিকো তাৰ অন্তৰত এটা উদ্দেশ্য থাকে। আমি উদ্দেশ্য নোহোৱাকৈ কোনো কাৰ্যত আগবাঢ়ি নাযাওঁ আৰু নিৰ্দিষ্ট উদ্দেশ্যত উপনীত হোৱাৰ বাবে আমি কি কৰোঁ, কাৰ্য কৰোঁ। অৰ্থাৎ আমাৰ যিবিলাক আচৰণ আছে, সেই সকলোবিলাক আচৰণৰ কাৰ্যৰ লগত সদায় উদ্দেশ্য নিহিত হৈ থাকে। নতুন অভিজ্ঞতা, শিক্ষণ হৈছে নতুন অভিজ্ঞতা আহৰণ প্ৰক্ৰিয়া। আমি মুখামুখি হোৱা সমস্যা এটা সমাধান কৰাৰ বাবে যিখিনি জ্ঞান অভিজ্ঞতাৰ প্ৰয়োজন হয়, সেইখিনি আয়ত্তকৰণ মানে হৈছে আমাৰ বাবে সেইটো নতুন অভিজ্ঞতা। আৰু সেই নতুন অভিজ্ঞতাৰ আলমত আমি পুনৰ সেই সমস্যা আহিলে তাক অতি হেলাৰঙে অতি সহজতে সমাধান কৰিবলৈ সক্ষম হয়। এই শিক্ষণক নতুন পৰিৱেশত নতুন অভিজ্ঞতা আহৰণৰ প্ৰক্ৰিয়া বুলিও কোৱা হয়। সাৰ্বজনীন প্ৰক্ৰিয়া, শিক্ষণ এক প্ৰকাৰ সাৰ্বজনীন প্ৰক্ৰিয়া। অৰ্থাৎ মানুহৰ লগতে আন জীৱ জন্তু আদিৰো শিক্ষণ ক্ষমতা আছে। মানুহ জীৱশ্ৰেষ্ঠ হোৱাৰ বাবে মানুহৰ শিক্ষণ ক্ষমতা বেছি। জীৱনজোৰা অবিৰত প্ৰক্ৰিয়া, শিক্ষণ হৈছে জীৱনজোৰা অবিৰত প্ৰক্ৰিয়া। শিশু এটা ভূমিষ্ঠ হোৱাৰ পৰা শিক্ষণখন আৰম্ভ হয় আৰু মৃত্যু পৰ্যন্ত চলি থাকে। ইয়াক আমি অবিৰত ধাৰাবাহিক প্ৰক্ৰিয়া বুলি কব পাৰোঁ। শিক্ষণ ক্ষমতাৰ ভিন্নতা, সকলো শ্ৰেণীৰ জীৱৰে শিক্ষণ ক্ষমতা আছে যদিও সিহঁতৰ মাজত শিক্ষণৰ ক্ষেত্ৰত ভিন্নতা দেখিবলৈ পোৱা যায়। উচ্চ শ্ৰেণীৰ জীৱৰ আৰু নিম্ন শ্ৰেণীৰ জীৱৰ মাজত শিক্ষণ ক্ষমতাৰ ক্ষেত্ৰত ভিন্নতা পৰিলক্ষিত হয়। ব্যক্তিকেন্দ্ৰিক ক্ৰিয়া, শিক্ষণ এক প্ৰকাৰ ব্যক্তিকেন্দ্ৰিক ক্ৰিয়া। ব্যক্তিভেদে শিক্ষণ ক্ষমতা বেলেগ বেলেগ হোৱা দেখা যায়। ই ব্যক্তি দেমানে ক্ষমতা আৰু ব্যক্তিগত ক্ৰিয়া প্ৰচেষ্টাৰ ওপৰত নিৰ্ভৰশীল। অবিৰচন বা প্ৰণোদিত শিক্ষণৰ মূল ভেটি বুলি কোৱা হয়। ই ব্যক্তি কোনো এটা কাৰ্য কৰাৰ কাৰণে যিখিনি উৎসাহ উদ্দীপনাৰ প্ৰয়োজন হয় তাক প্ৰদান কৰে। অৰ্থাৎ ই ব্যক্তি শিক্ষণৰ বাবে প্ৰয়োজনীয় দেমানে প্ৰস্তুতি আনি দিয়ে। অবিৰচনৰ শিক্ষণৰ মূল ভেটি বুলি কোৱা হয়। দৈহিক পৰিপক্কতা শিক্ষণৰ এটা অতি গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। পৰিপক্কতাৰ ওপৰতে শিক্ষণ ক্ষমতা বহুপৰে নিৰ্ভৰশীল। যদি আমি চাবলৈ যাওঁ, শিশু এটাৰ শিক্ষণ ক্ষমতা আৰু প্ৰাপ্তবয়স্ক ব্যক্তি এটাৰ শিক্ষণ ক্ষমতাৰ মাজত পাৰ্থক্য থাকে। এই পাৰ্থক্যৰ মূলতে হৈছে পৰিপক্কতা। আমাৰ শৰীৰৰ ইন্দ্ৰিয়সমূহৰ পূৰ্ণ পৰিপক্কতাই শিক্ষাৰ্থী শিক্ষা লাভৰ ক্ষমতা বৃদ্ধি কৰে। তাৰোপৰি আৰু বিভিন্ন বৈশিষ্ট্য আছে শিক্ষণ পৰিৱেশৰ লগত সম্পৰ্কিত। শিক্ষণ ক্ষমতা সদায় পৰিৱেশৰ লগত জড়িত। যদি শিক্ষণৰ বাবে পৰিৱেশ উপযুক্ত হয় তেতিয়া তাৰ শিক্ষণ ক্ষমতা ভাল হ'ব, আৰু যদি পৰিৱেশ শিক্ষণৰ বাবে অনুপযুক্ত হয় তেতিয়া সেই পৰিৱেশত শিক্ষণৰ ক্ষেত্ৰত বিশৃংখলতা বা বিসংগতিয়ে দেখা দিব পাৰে। অনুশীলন শিক্ষণৰ এটা অন্যতম বৈশিষ্ট্য। আমি যিমানেই কাৰ্য অনুশীলন কৰোঁ সিমানেই সি আমাৰ স্থায়ী হৈ উঠে। বাৰে বাৰে কাৰ্য অনুশীলনে আমাক যিকোনো বিষয়ৰে স্থায়ী ৰূপ প্ৰদান কৰিব পাৰে। গতিকে অনুশীলন শিক্ষণৰ বাবে অতি প্ৰয়োজনীয়। বুদ্ধি নিৰ্ভৰ শিক্ষণ সদায় বুদ্ধি নিৰ্ভৰ প্ৰক্ৰিয়া হয়। যিবিলাকৰ বুদ্ধি উচ্চ সাপৰ হয় তেওঁলোকৰ শিক্ষণ ক্ষমতা নিম্ন বুদ্ধিসম্পন্নতকৈ উচ্চ হয়। অৰ্থাৎ উচ্চ বুদ্ধিসম্পন্ন ব্যক্তিৰ শিক্ষণ ক্ষমতা নিম্ন বুদ্ধিসম্পন্ন ব্যক্তিৰ শিক্ষণ ক্ষমতাতকৈ বেছি হয়। কৰ্মৰ যোগেদি শিক্ষণক আমি স্থায়ী ৰূপ দিব পাৰোঁ। সক্ৰিয়তা শিক্ষণৰ এটা অন্যতম বৈশিষ্ট্য। ই শিক্ষাৰ্থী সদায় শিক্ষণ কাৰ্যৰ কাৰণে সক্ৰিয় কৰি তোলে। শিক্ষণৰ সংজ্ঞা আৰু বৈশিষ্ট্য আদিৰ বিশ্লেষণৰ পৰা আমি ক'ব পাৰোঁ যে শিক্ষণ হৈছে এনে এক প্ৰক্ৰিয়া যিয়ে ব্যক্তিক বিভিন্ন পৰিস্থিতিত মুখামুখি হোৱা
সমস্যা সমাধানৰ বাবে প্ৰয়োজনীয় জ্ঞান অভিজ্ঞতা প্ৰদান কৰে আৰু এই জ্ঞান অভিজ্ঞতা আয়ত্তকৰণৰ জৰিয়তে ব্যক্তিয়ে বাস্তৱ পৰিস্থিতিৰ মুখামুখি সমস্যাৰ লগত উপযুক্তভাৱে সমাযোজিত হ'বলৈ সক্ষম হয় এই শিক্ষণ ক্ষমতা ব্যক্তি জন্মৰ পৰা মৃত্যুলৈকে অবিৰতভাৱে চলি থাকে আজিলৈ ইয়াতে সমাপ্ত কৰিলোঁ ইয়াৰ পিছত শিক্ষণৰ বিভিন্ন উপাদান আৰু পৰিপক্কতাৰ বিষয়ে আলোচনা কৰিম ধন্যবাদ